হেল্ল' ছাৰ মোৰ নাম হৈছে দুলেন বৰুৱা আৰু মই হুইলছাই টেকন'লজিত ছেলছ এক্সিকিউটিভ হয় আজি মই এই ভিডিঅ'টো বনোৱা কাৰণটো হৈছে কি আমি কেতিয়াবা কাষ্টমাৰৰ ওচৰলৈ যাওঁ বা ফোন কৰোঁ তেতিয়া কাষ্টমাৰ কেতিয়াবা বিজি থাকিলে তেওঁলোকে আমাৰ এপটো ভালকৈ বুজি ল'বলৈ সময় নাপায় মই এইটো ভিডিঅ'টো বনোৱাৰ কাৰণটো সেইটোৱে হৈছে যাতে কাষ্টমাৰে ভালকৈ এপ আমাৰ ছফ্টৱেৰটোৰ বিষয়ে বুজি পাওঁক আমাৰ জি পে' চাৰ্ভিচটো কেনেকৈ কাম কৰে সেইটো বিষয়ে বুজি পাওক তো ফার্স্ট কি হয়েছে স্যার আপনি যেটা আমার জিপিএস নিজের গাড়ি ইনস্টল করাব তারপর আমি লগ ইন পাছৱৰ্ড দিয়া পাসওয়ার্ড দিও আমার এপটোর কারণে আমার এপটা আপনি ফার্স্ট যেটা খুলব মেইন ইন্টারফেস আপনি এনেক দেখিব আপনার গাড়ি যে থাকিব সেই বিনিময় আপনার লাইন আপ আহি যাব এপত সেম এপত আপনার দশখান বারো যে গাড়ি আছে লাইন আপ হয়ে যাব তারপর হয়েছে স্যার আমার ইয়াত কিছু ফিচার্স আছে আপনি ইয়াত দেখিলে পাইছে যে গাড়ীৰ লোকেশ্যনৰ তলত আপোনাৰ প্লাছ চিনটো দাঁতিত ড্ৰাইভাৰ বুলি লিখা আছে আপুনি যেতিয়া সেইটো চুব তেতিয়া ইয়াত আপুনি আপোনাৰ ড্ৰাইভাৰ নাম্বাৰটো ছে'ভ ৰাখিব পাৰিব আপুনি ইয়াত গাড়ীৰ ড্ৰাইভাৰ নেম আৰু নাম্বাৰটো ছেভ ৰাখিব নেকি ইয়াৰ পৰা ডাইৰেক্ট কল কৰিব পাৰে তাৰপাছত আছে আপোনাৰ প্লে' ফিউচাৰ যিটো হৈছে আমাৰ প্লে'বেক ফিউচাৰ আপোনাৰ গাড়ীখন আজিৰ দিনটোত ক'ত চলিছিলে কোনটো ৰুটত চলিছিলে সেইটো বিষয়ে আপুনি ডিটেইল পাব আপোনাৰ গাড়ীখন কিমান কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছিলে কিমান টাইমত কোনটো এৰিয়া ক্ৰছ কৰিলে

তাৰপাছত আছে আপোনাৰ পাৰ্কিং ছিষ্টেম আপোনাৰ গাড়ীখন যেতিয়া ৰৈ থাকিব তেতিয়া ইয়াত যিটো আপুনি চাৰ্কল দেখিছে এইটো চাৰ্কলটো হৈছে ফাইভ হাণ্ড্ৰেড মিটাৰছৰ চাৰ্কল আপোনাৰ গাড়ীখন এই ফাইভ হাণ্ড্ৰেড মিটাৰৰ চাৰ্কলৰ পৰা যেতিয়াও বাহিৰত যাব আপোনাৰ মোবাইলে নটিফিকেশ্যন আহিব আকৌ যেতিয়া আহি এই চাৰ্কলটোত আকৌ সোমাবহি তেতিয়াও আপোনালৈ নটিফিকেশ্যন আহিব এইটো ডে' টু ডে' বেচিছ আপুনি আপডেট কৰিব পাৰে আপনার এই ডেলি আপডেট হবো আপনি নতুন নতুন লোকশনত পার্কিং লকট আপনি একটিভেট রাখবেন ধরুন আপনার গাড়িখানি এটা ট্রিপত গেছে যি ঠাইলে গেছে তাত গে গাড়ি রোলগে তারপর রাশত আপনি পার্কিং লকট এক্টিভেট করে দিলে তারপর আপনি যদিও এপটো চাই না থাকে তো আপনার গাড়ি যেটা ওলাই আব সেই সার্কলোর বাইরের ঘুরি আহুতে আপনার মোবাইলের আহি যাব যে গাড়ি ওলাইছে তারপর মানে আপনার মেইন ভিউ এপলে আপনি যেটা ইয়াত ক্লিক করব নিজের গাড়িখন তেতিয়া আপুনি গাড়ীখনৰ বৰ্তমান লোকেশ্যনটো দেখিব আপুনি আজি ডেইলি ৰুটটো দেখিব যে কোনটো কোনটো ৰুটত আপোনাৰ গাড়ীখন ট্ৰেভেল কৰিলে আৰু ইয়াত যিটো আপুনি এক দুই নাম্বাৰ দেখি আছে ৰেড ডটত সেই ডটবোৰ আপোনাৰ জনাইছে যে আপোনাৰ গাড়ীখন ক'ত ক'ত গৈ ৰৈছিলেগৈ আৰু আপুনি যেতিয়া ডটকেইটা চৈ যেনেকৈ মই এতিয়া নাম্বাৰ টুটোত চুব লৈছোঁ নাম্বাৰ টুটোত চোৱাৰ লগে লগে আপোনাৰ গাড়ীখন কোনটো ৰুটত গৈ ৰৈছিলেগৈ আপোনাৰ কিমান টাইমৰ কাৰণে ৰৈছিলে ওপৰত লিখা আছে ফ'ৰ্টি ফ'ৰ মিনিট ফোরটি ফোর সেকেন্ডে রয়েছিলেন আপনি টাইমটা সাতটা দশ এএমপা সাতটা আপনা আপনার গাড়িখান রাতে রয়েছে তো তারপর আহিছে আপনার এইটা হৈছে সেটেলাইট ভিউ মেপ আপুনি জুম করে এনেকে চাবেন তারপাছ আপনার আসছে টু ডিউ টু ডি ভিউ মেপ আপনি টু ডি ভিউ করে চাবেন নিজের এপক্ষ নিজের ইচ্ছামতে আপনি টু ডি টু ডি ভিউ যদি চায় মেপ খারাপ এনেকাতে ধরুন আপোনাৰ মোবাইলত নেটৱৰ্কটো কম আছে যিটো সময়ত আপোনাৰ মোবাইলত নেটৱৰ্কটো কম আছে সেইটো সময়ত আপুনি টু ডি ভিউত চাব পাৰে এতিয়া টু ডি ভিউত আপুনি চালে আপোনাৰ কি হয় অলপমান ফাষ্ট দেখুৱায় আপোনাৰ ছেটেলাইট ভিউতকৈ আপোনাৰ ইয়াত যিটো আপুনি ডেছবৰ্ডত দেখি আছে তললৈ আপোনাৰ নেভিগেট বাটনটো আছে নেভিগেটটো আপুনি ক্লিক কৰি দিলে ধৰি লওক আপুনি গাড়ীখনৰ ওচৰলৈ যাব বিচাৰিছে তেতিয়া ইয়াৰ পিছত আপুনি নেভিগেটটো ক্লিক কৰাৰ লগে লগে আপোনাৰ গুগল মেপ অ'পেন হ'ব অ'পেন হৈ পানে আপোনাৰ আপোনাক ৰাস্তাটো ৰোটটো নেভিগেট কৰাই দিব যে আপুনি গাড়ীখনৰ ওচৰলৈ কোনটো ৰুটত গ'লে আপোনাৰ ওচৰ হ'ব আৰু কোনটো ৰুটত গ'লে আপুনি সোনকালে পাবগৈ তাৰপিছত আছে আপোনাৰ নিয়াৰ বাই ভেহিকেলছ নিয়েৰ বাই ভেহিকেলছটো তেতিয়া কাম আহে যেতিয়া আপোনাৰ এখনতকৈ বেছি ভেহিকেল আছে আৰু আপুনি চাব বিচাৰিছে যে কোনখন ভেহিকেলৰ ৰেডিয়েছত আৰু কিমান ভেহিকেল আছে এতিয়া নিয়াৰ বাই ভেহিকেলটো ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত দেখুৱাই আছে এইটো টেন কিলোমিটাৰছৰ ভিতৰত আপোনাক কেইখন ভেহিকেল ষ্টেণ্ড বাই হৈ আছে বৰ্তমান তাৰপাছত আছে আপোনাৰ পেট্ৰ'ল পাম্প নিয়াৰ বাই পেট্ৰল পাম্প আপুনি চেক কৰি চাব পাৰে আপোনাক কেতিয়াবা পেট্ৰলৰ প্ৰয়োজন হৈ গৈছে আপুনি নিয়াৰ বাই ভেহিকেল নিয়াৰ বাই পেট্ৰল পাম্প কৰি পিনে আপুনি পেট্ৰল পাম্প চাব পাৰে আপুনি চাব পাৰে যে পেট্ৰল পাম্পটোৰ নামটো কি এড্ৰেছটো ক'ত এইটো আপুনি ইয়াত দেখি আছে তাৰপাছত আপুনি এই পেজখন ওপৰলৈ ছেলাইড কৰাৰ লগে লগে আপোনাৰ প্ৰতিটো পেট্ৰল পাম্পত আপুনি ডিজেলৰ ৰেটটো চাব পাৰে তাৰপাছত হৈছে আপোনাৰ নেক্সট আপনার থিপ রিপোর্ট থিফ রিপোর্ট এটা একটা ইম্পর্টে ফিচার হয় আপনার কেটেবা যদি কিবা প্রবলেম হয়ে যায় গাড়ি সোরে পালে হল হল এটা প্রবলেম আপনি গেল আপনি লাগে তে আপনি থিপ রিপোর্ট ক্লিক লগে লগে আপনা ওসর যে থানা আছে পুলিশ স্টেশন আপনা ইয়াত শো করিবো আর আপনি এই পেজটা ওপরের স্লাইড লগে আপনি যদি এই দেখিয়েছে যখন চমু থানা বরবর পুলিশ স্টেশন তা আপনি সাইডত সাব শেয় দাঁতি আপোনাক ডাইল অপশন এটা দেখায় আছে সেই ডায়ল অপশনটা কল করার আপনি চুই দিয়ার ক্লিক করার আপনার সেই পুলিশ থানালে অটোমেটিক কল গুছি যাব আপনি গাড়িখান ধরাব পাইব তার আছে আমার রিলে অপশন রিলে অপশনটা আপনার কি হয় আপনি যেটা পেজখান উপলে শ্লাইড করব বেসিকি আমি রিলে আপনার ট্রাক ভোট ট্রাক ডাম্পার ট্রিপার আপনার যানো আছে আমি সেইবোৰ ৰিলে লগাওঁ আমি ৰিলে নলগাওঁ বেচিকেলি আপোনাৰ সৰু গাড়ীবোৰত যিবোৰ আপোনাৰ বলেৰ' পিক আপ তেনেকুৱা কিবা গাড়ী আছে আমি সেইবোৰ নলগাওঁ বলে বলেৰ' পিক আপ কেম্পাৰ সেইবোৰত আমি ৰেলে নলগাওঁ কাৰণ সেইবোৰ ৰেলে লগালে কি হয় আপোনাৰ কেতিয়াবা হেডলাইটৰ প্ৰব্লেম আহে বাকী বেলেগ একো প্ৰব্লেম নাই আপোনাৰ হেডলাইটটো নজ্বলা হয় কেতিয়াবা সেইটো কাৰণে আমি ৰিলে নলগাওঁ আমি ৰিলেটো লগাওঁ ট্ৰাকবোৰত লগাওঁ যাতে মানে ভালকৈ কমফৰ্টেবল হওক ভালকৈ কাম কৰক তে আপোনাৰ ৰিলে অপশ্যনটো কি হৈছে আপুনি যেতিয়া ধৰি লওক আপোনাৰ গাড়ীখন চুৰ হৈছে ডকাইত হৈছে তেনেকুৱা পৰ্যায়ত আপুনি ৰিলে অপশ্যনটো দবাৰ লগে লগে ইয়াত লিখা আছে আপুনি নিজে চাই লওক আপোনাৰ গাড়ীখন যিমানেই স্পীডত নাথাকক আপোনাৰ গাড়ীখনৰ স্পীডটো ৰিডিউছ হৈ যাব আপোনাৰ গাড়ীখনৰ স্পীডটো টুৱেণ্টি কিলোমিটাৰ যেতিয়া পাব য'তে পাব আপোনাৰ গাড়ীখনৰ ইঞ্জিন ষ্টপ হৈ যাব আপোনাৰ ধৰি লওক চোৰে এইট্টি মানত লৈ গৈছে আপোনাৰ গাড়ীখন সি ক'ৰবাত নহ'লে ক'ৰবাততো টুৱেণ্টি কিলোমিটাৰ পাৰ শ্ল'ত আহিব আপুনি এবাৰ এইটো ৰিল অপশ্যনটো ক্লিক কৰি ইচ কৰি দিয়াৰ লগে লগে যেতিয়া সি স্পিডটা কমিব টুটি তলত আহিব গাড়ি নিজে নিজে অটোমেটিক হেই ইঞ্জিন আপনার গাড়ি নিজে নিজে ইঞ্জিন বন্ধ হয়ে যাব তারপর সি যু সাবি স্টার্ট করলেও গাড়ি স্টার্ট করে লোক স্যার এই বেসিক ফিচার হয় আরও আপনার ফিচার্স আছে আরও আমার ফিচার্স আছে আপনি ইত্যাদে চাবেন আপোনাৰ কৰণাৰ বিষয়ে আপুনি ইম্পৰ্টেণ্ট নিউজ ওপৰতে পাব আপুনি ইয়াত কাষ্টমাৰ কেয়াৰ ছাপৰ্ট নাম্বাৰ আছে আপুনি এই ছাপৰ্টত ক্লিক কৰিলে আপোনাৰ কাষ্টমাৰ কেয়াৰ নাম্বাৰ শ্ব' কৰিব তাৰপাছত মেইন ডেছবোৰ্ডটো যিটো আছে সেইটো আপুনি দেখিছে মেইন ডেছবোৰ্ডটো তাৰপাছত আছে আমাৰ জিঅ' ফেঞ্চিং ছিষ্টেম ডকুমেণ্টছ এনালাইটিক্স আপুনি ইয়াত ডকুমেণ্ট চেভ ৰাখিব পাৰে ডকুমেণ্ট চেভ ৰাখিলে কোনখন গাড়ী আপুনি ক'ত ছেভ ৰাখিব বিচাৰিছে কোনটো ছেভ ৰাখিব বিচাৰিছে যেনেকৈ মই প্ৰথমটো চিছোঁ প্ৰথম গাড়ীখন আপোনাৰ কাষ্টমাৰজনে গোটেই গাড়ীকেইখনৰ ডকুমেণ্ট ছেভ ৰাখিছে যে কোনখন ডকুমেণ্ট কোন তাৰিখত এক্সপায়াৰ হ'ব যেনেকৈ ইঞ্চুৰেঞ্চখন তেওঁ দি থৈছে থাৰ্টি মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱান আপোনাৰ ফিটনেছ ডিট হৈছে ইলেভেন এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু নেশ্যনেল পাৰ্মিট দিয়া আছে থাৰ্টি ওৱান মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি টু তেনেকৈ আপোনাৰ ফাইভ ইয়াৰ্ছ পাৰ্মিট পলিউচন টকেন টেক্স চব আপুনি ছেট ৰাখিব পাৰে যাতে আপোনাক এপটোৱে আপোনাৰ এক্সপায়াৰী ডেট অহা ফিফটিন ডেজৰ আগত আপোনাক জনাই দিয়ে আমাৰ এপটোৱে সেইটোৱে ভাল কাম কৰে যে আপোনাৰ কিবা এখন ডকুমেণ্টছ এক্সপায়াৰ হ'ব হ'লে আপোনাক আগতীয়াকৈ জনাই দিয়ে আৰু আপুনি সতৰ্ক হৈ যায় ফাইন ভৰাতকৈ তাৰপাছত আছে আমাৰ এনালাইটিক ফিচাৰ য'ত কি হয় আপোনাক কোনখন গাড়ীয়ে কিমান মাইলেজ দি আছে বৰ্তমান সেইটো আপোনাৰ শ্ব' কৰে যেনেকৈ আপুনি প্ৰতিখন গাড়ীয়ে ইয়াত দেখিব পাইছে কোনখন গাড়ীয়ে কিমান মাইলেজ শ্ব' কৰিছে সেইটো আপোনাক ইয়াত দেখুৱাই দিয়ে তাৰপাছত আছে আপোনাৰ ইছ্যুজ ইছ্যুজলৈ গ'লে আপোনাৰ যদি কিবা ইছ্যু থাকে গাড়ীখনৰ তেতিয়া আপোনাৰ শ্ব' কৰে যেনেকৈ এই গাড়ীকেইখনৰ আগৰ ইছ্যু আছিলে এইকেইখন ৰিজলভ হ'ল এইকেইখন প প্ৰিভিয়াছ ইছ্যু হয় এতিয়া কাৰেণ্ট একো ইছ্যু নাই গাড়ীত তাৰপাছত আছে আপোনাৰ চেক লাইচেন্স আপুনি ধৰি লওক কোনোবা ড্ৰাইভাৰ এজন নতুনকৈ হায়াৰ কৰিছে ৰাখিছে এতিয়া আপুনি ড্ৰাইভাৰজনৰ লাইচেন্সখন চেক কৰি চোৱাটো আপোনাৰ অতি প্ৰয়োজনীয় কাৰণ আপোনাৰ যদি কিবা এক্সিডেণ্টেল কেছ হয় তেতিয়া আপোনাৰ ইঞ্চুৰেঞ্চ ক্লেইম কৰিবৰ কাৰণে ড্ৰাইভাৰৰ লাইচেঞ্চটো ভেলিড হওয়া খুব এতিয়া আপুনি আপনি ড্ৰাইভাৰৰ যিটো লাইচেঞ্চৰ ডি এল নাম্বাৰ আছে সেইটো টাইপ কৰি ড্ৰাইভাৰৰ ডেট অফ বাৰ্থ টাইপ কৰি তলত যিটো তলতএে দিয়া আছে কপসে টাইপ কৰি আপুনি চেক স্টেটাস করলে এই আপনার তলফালে আপুনি স্লাইট কৰিলে আপোনাৰ তলফালে দেখুৱাই দিব যে সেইখন ভেলিড হয় নে নহয় ডেটস অল স্যার সেয়াকে বুজাব বিচাৰিছিলোঁ তাকে আশা করছ আপনি যাতে আমার জিপিএস তো বিষয়ে ভালকে বুঝি পাইছে আমার সার্ভিস পেন ইন্ডিয়া সার্ভিস হয় আপনার গাড়ি ইয়াত নাই দেল্লীত আছে আমার দেল্লীত হয়ে যাব পুরা অল ওভার ইন্ডিয়াত আমার পাঁচশটা ইনস্টলার আছে প্লাস টু থাউজেন্ড প্লাস আপনার সেলস এ আছে তাতে আপনি যদি আমার আপনি যদি আমার জিপিএস সার্ভিস লোব বিচার তো আপনার ডেসক্রিপশন যদি নম্বর আছে বা আপনার স্ক্রীন শো করে আছে মো ফোন নম্বরটা আপনি কল করবেন যু সময় আমার টুয়েন্টি ফোর বাই সেভেন আওয়ার্স আমার কাস্টমার কেয়ার সার্ভিস এভেলেবল থাকে আমি অন লোকেশন আপনার সার্ভিস আপুনি আপনি গাড়ি লোক যোৱা প্রয়োজন নাই আপনার যত এড্রেস আছে আপনার গাড়ি যত যতে আছে আমি কাস্টমার অন স্পট সার্ভিস প্রভাইড করো যাতে কাস্টমারও বেশি টাইম রবলগা নহয় আমার সিম লগালগ এক্টিভেট হয় আমার সিম লগালো আমি লগে লগে আপনার ফিফটিন মিনিটসর ভিতর এক্টিভেট হয়ে যায় ফিফটিন মিনিটসর ভিতৰত আপনার গাড়ি লগাই মিলি আমি আজরি হয়ে যাও ফিফটিন টু টুয়েটি মিনিটস লাগে বড় বেশি লাউতে আপনার বেশি টাইম আমি স্পেন্ড নকর ডেট অল থ্যাংক ইউ স্যার আই হোপ আপনি কথাবো ভালকে বুঝি পাইছে আর আশা করছো যাতে আপনি আমার কন্টেক্ট করে জিপে সরকার থ্যাংক ইউ স্যার